असम के पश्चिमी कार्बी आंगलोंग जिले के डेरा अरलोक गांव में आज बीजेपी की एक सभा का आयोजन किया गया, जिसमें सैकड़ों लोग कांग्रेस छोड़ बीजेपी में शामिल हुए। कार्बी परिषद के चीफ तुलीराम रोंगहांग और भाजपा जिला अध्यक्ष अरुण तेरंग ने भाजपा की टोपी और फलाम गुच्छाम पहनाकर औपचारिक रूप से स्वागत किया। कार्बी परिषद के चीफ तुलीराम सभा में लोगों को संबोधित करते हुए कहा कि कांग्रेस के दिनों में इस जिले का कोई विकास नहीं हुआ था, बीजेपी सरकार बनते ही रास्ते से लेके पानी की समस्या दूर हुई। आप सभी आने वाले लोकसभा चुनाव में बीजेपी को अपना आशीर्वाद दें और हमारी सरकार इस क्षेत्र की हर समस्या को दूर करेगी। স্যার আপুনি যিটো ডেভেলপমেণ্ট আপোনালোকে গ্ৰহণ কৰিছে কেইটামান আৰু কৰিব লগাখিনি আৰু কিমান দিনৰ ভিতৰত সম্পূৰ্ণ হ'ব? ইয়াত এটা বছৰৰ ভিতৰত গোটেইখিনি পকা ৰাস্তা ইয়াত আছেনে? আজি যিটো আধাৰা স্থাপন কৰা হৈছে গোটেইখিনি প্ৰায় 50-60 সমষ্টিত পকা ৰাস্তা এটা বছৰৰ ভিতৰত দেখা পাব। মানে কাৰ্বি আংলঙৰ এটা ইতিহাস ৰচনা কৰিব ইয়াত যে হাম্বেন সমষ্টিত পৰা আমি নতুন যাত্ৰা দেখা পাব, যে পৰিৱৰ্তনৰ যাত্ৰা। গতিকে ইয়াত ইয়াৰ সেইবিলাকত দেখা পোৱাৰ কাৰণে এইবিলাকৰ আঁচনি যিবিলাক আঁচনি আগত দেখা নাই, কংগ্ৰেছৰ শাসনত আঁচনি দেখা নাই, সেইদেখা আজি যিটো নেকি এটা বছৰৰ যিটো নেকি ভাৰতীয় জনতা পাৰ্টী চৰকাৰ হাতত সেইবিলাকৰ আঁচনি দেখা পোৱাৰ কাৰণে ৰাইজে এতিয়া আমাৰ দলত ভাৰতীয় জনতা পাৰ্টী দলত। আৰু নতুন আঁচনি ছাৰ ৰূপায়ণ কৰাৰ কিবা সিদ্ধান্ত গ্ৰহণ কৰিছে নেকি? আজি আঁচনি সেইটো জেলালোকৰ পৰা ইয়ালৈকে 6 কিলোমিটাৰ ৰাস্তা, যিটো নেকি আমাৰ 13 কিলোমিটাৰ আৰ চি চি বিছ হ'ব আমাৰ বিছটো, সেই গোটেইখিনি 13 কিলোমিটাৰৰ আঁচনি কাম আৰম্ভ হৈ আছে কৰি আছে। আৰু সেই স্পেচিয়েল পেকেজৰ পৰা এইটো ধৰা হ'ব ছাৰ। শেহতীয়া মোৰ প্ৰশ্ন, সমগ্ৰ অসমত যি নাগৰিক সংশোধনী আইন সেইটোলৈ তোৰপাৰ লাগিছে বুলি আপুনি কি ক'ব? সেইটো কেন্দ্ৰ চৰকাৰৰ সিদ্ধান্ত ল'ব, কাৰণ এইটো আৰু ৰাজ্য চৰকাৰৰ কেন্দ্ৰ চৰকাৰৰ সেইটো সিদ্ধান্ত ল'ব। এইটো কাৰণ আমাৰ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ পৰা আমি সিদ্ধান্ত ল'ব নোৱাৰোঁ, কাৰণ পাৰ্লিমেণ্টে পাছ কৰিব আইনটো, এছেম্বলিৰ পৰা সমৰ্থন হ'ব। গতিকে কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ এইটো আমাক নিসুধিব, গতিকে আমাক যেতিয়া সুধিব তেতিয়া আমি এইটো সিদ্ধান্ত দিব।